নমস্কাৰ মই নেকি বাৰু আপোনালোকে মোৰ লগত চাই আছে ডিজি অসম আজি মই আপোনালোকৰ কাৰণে এটা ৱেবছাইট লৈ আহিছোঁ য'ৰ পৰা আপোনালোকে অলপ পেটিএম কেছ আৰ্ণ কৰিব পাৰিব প্ৰথমে ক'ব বিচাৰোঁ যদি আমাৰ এই চেনেলটোত আপোনালোকে নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো পুছ কৰি ল'ব যাতে যেতিয়া মই নতুন ভিডিঅ' আপলোড কৰিম তেতিয়া লগালগ আপোনালোকে ন'টিফিকেশ্যন পাই যাব আৰু এইটো চাব পাৰিব তো ব্লগ আপোনালোকে আমি ষ্টাৰ্ট কৰোঁ যে ৱেবছাইটৰ পৰাও কেনেদৰে পেটিএম কেছ আৰ্ণ কৰিব পাৰে মই ৱেবছাইটৰ লিংকছটো তলৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰ পৰা গৈ কিনে ইয়াত আহিব পাৰিব টাইপ কৰিব লাগিব rojkamoa.com আৰু চাৰ্চ কৰিব ইয়াত প্ৰথম দেখিব rojkamoa.com প্ৰথম যোনটো লিখা আছে তাতে আপোনালোকে ক্লিক কৰিব লাগিব তাত ক্লিক কৰাৰ লগে লগে এনেধৰণৰ ফৰ্ম এখন আহিব য'ত প্ৰথম লিখা আছে ৰেজিষ্টাৰ এণ্ড গেট ₹50 ইনষ্টেণ্টলি ৰেজিষ্টাৰ কৰাৰ লগে লগে আপোনালোকৰ এই rojkamoa.com ৱেবছাইটটোত 50 টকা এড হৈ যাব আৰু এটা কথা আপোনালোকে সদায় ইয়াত লগইন কৰিব সদায় লগইন কৰাৰ লগে লগে সদায় আপোনাক ₹1 কৈ এড হৈ গৈ থাকিব যদি যোনদিনাখন আপোনালোকে লগইন নকৰিব সেইদিনাখনৰ ₹1 ইয়াত এড নহয় সদায় দিন লগইন কৰি থাকিলে সদায় দিনে আপোনালোকৰ rojkamoa.com একাউণ্টটোত যিটো একাউণ্ট আপোনালোকে বনাব এই একাউণ্টটোত আপোনালোকৰ সদায় ₹1 কৈ এড হৈ গৈ থাকিব গতিকে সাইন আপ কৰিবৰ কাৰণে প্ৰথমে আপোনাৰ নাম দিব মোবাইল নাম্বাৰ দিব মোবাইল নাম্বাৰ আপোনাৰ পেটিএম যদি আছে পেটিএমত যোনটো ৰেজিষ্টাৰ আছে মোবাইল নাম্বাৰ সেইটো নাম্বাৰে দিব তাৰপিছত ইমেইল আইডি দিব ইমেইল আইডি দি আপোনালোকৰ পাছৱৰ্ড চুজ কৰি কিনে ইয়াত পাছৱৰ্ড লিখি আৰু আপোনালোকৰ জেণ্ডাৰ চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত তলত চাব এটা কেপচা কোড দিয়া আছে কেপচা কোডটো ইয়াত টাইপ কৰি কিনে সাইন আপ বাটনত ক্লিক কৰিব যেহেতু মই ইয়াত প্ৰথমেই সাইন আপ কৰা আছে গতিকে মই ইয়াত লগইন হৈ যাওঁ লগইন হোৱাৰ পিছত আপোনালোকৰ এনেধৰণৰ এখন উইণ্ড' পপ আপ আপোনালোকে দেখিব পাব ইয়াত কিছুমান অফাৰ দিয়া থাকে এইবিলাক অফাৰে আপোনালোকে ক্লিক কৰিব লাগে যদি আপোনালোকৰ সেইটো অফাৰ লাগে গতিকে আপোনালোক দেখা দিব হোম পেজত কেনেধৰণৰ কি শ্ব' হয় ইয়াত চাব মন্থলি আৰ্নিং বেলেঞ্চ লিখা আছে ইনষ্টেণ্ট আৰ্নিং বেলেঞ্চ লিখা আছে আৰু তলত ইনভাইট ইউৰ ফ্ৰেণ্ডছ to join Rojkamoa and get ₹3 for each ইয়াত লিখা আছে গতিকে মন্থলি আৰ্নিঙত আপোনাৰ দেখি আছে যে ইয়াত ₹235 আছে মানে ইয়াত মিনিমাম উইথড্ৰ যেতিয়া মন্থলি আৰ্নিং যোনটো ৱালেট হ'ব তাত যেতিয়া আপোনাৰ ₹300 হৈ যাব তেতিয়া আপোনালোকে পেটিএম কেছ বা বাই বেংক উইথড্ৰ কৰিব পাৰিব আৰু মোৰ ইয়াত দেখিছে $235 হৈ আছে মোক আৰু ₹65 লাগে যেতিয়া মই ইয়াত উইথড্ৰ কৰিব পাৰিম আৰু মই উইথড্ৰৰ কাৰণেও এটা আপোনালোকৰ কাৰণে ভিডিঅ' বনাম যদি আপোনালোকক ফেক লাগে এনেধৰণৰ ৱেবছাইট আৰু মই যিহেতু এনেবোৰ ৱেবছাইট ভালদৰে ৰিভিউ কৰি লোৱাৰ পিছতে আপোনালোকৰ কাৰণে এনেদৰে ভিডিঅ' বনাওঁ যাতে আপোনালোকে ইয়াৰ পৰা $2 পেটিএম কেছ ইনকাম কৰিব পাৰে আজিকালি অনলাইন বহুতো ছাইট আছে যোনবিলাক বহুত ফ্ৰড হয় বহুত ফেক হয় যাৰ পৰা বহুতে ঠগ খাই আছে গতিকে মই তেনেধৰণৰ ৱেবছাইট নানো মই ভালদৰে নিজে ৰিভিউ কৰি লওঁ ভালদৰে মই ইউজ কৰি লওঁ ৱেবছাইটবিলাকক তেতিয়াহে মই আপোনালোকৰ কাৰণে ভিডিঅ' বনাওঁ চ' নেক্সট আছে ইনষ্টেণ্ট আৰ্নিং বেলেঞ্চ ইয়াত আপোনালোকে মিনিমাম ₹10 হোৱাৰ লগে লগে আপোনালোকে পেটিএম উইথড্ৰ কৰিব পাৰে মোৰ ইয়াত ₹17 আছে আৰু মই ইয়াত এবাৰ চাগে পেটিএম উইথড্ৰ কৰিছিলোঁ আৰু আপোনালোকে ইনভাইট কৰিও আপোনালোকৰ ফ্ৰেণ্ডক ইনভাইট কৰি ইয়াত জইন কৰাই কেনে পাৰ ফ্ৰেণ্ডৰ পৰা ₹3কৈ আৰ্ণ কৰিব পাৰে ইয়াত যদি আপোনালোকে কেনেদৰে ইনভাইট কৰে জানিব বিচাৰে তেন্তে ক্লিক হিয়াৰ টু ইনভাইটত ক্লিক কৰিব আৰু ইয়াত দেখিব কপি 1 নম্বৰটো আছে কপি ইয়ৰ বিল' ৰেফাৰেল ফ্ৰেণ্ড লিংক এণ্ড শ্বেয়াৰ উইথ ইয়ৰ ফ্ৰেণ্ডছ ইয়াত লিখা আছে এইটো লিংক আপোনালোকে ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব পাৰে নতুবা 2 নম্বৰত লিখা আছে আপোনালোকে গেট দ্য বিল' মেছেজ অন ইয়ৰ মোবাইল এণ্ড শ্বেয়াৰ অন মেছেজ এণ্ড হোৱাটছআপ আৰু ফেচবুকৰ যোগেদিও এই লিংকটো শ্বেয়াৰ কৰিব পাৰে আৰু যদি আপোনালোকে বিচাৰে ডাইৰেক্ট হোৱাটছআপত শ্বেয়াৰ কৰিব বিচাৰে তেন্তে শ্বেয়াৰ অন হোৱাটছআপত ক্লিক কৰি ডাইৰেক্ট হোৱাটছআপত শ্বেয়াৰ কৰিব পাৰে গতিকে ইনভাইট কৰিবৰ কাৰণে এনেধৰণৰ প্ৰক্ৰিয়া আছিলে তাৰপিছত চাম আমি অফাৰ কি আছে আমাৰ অফাৰ আমি কেনেধৰণৰ ব্যৱহাৰ কৰিব লাগিব ইয়াত ওপৰত লিখা থাকে আপোনালোকৰ যিমান এড হৈ গৈ থাকিব মন্থলি আৰ্নিং ইয়াত মন্থলি আৰ্নিঙত এড হৈ গৈ থাকিব ইনষ্টেণ্ট আৰ্নিং যিমান আপোনালোকে কমাব ইনষ্টেণ্ট আৰ্নিঙত এড হৈ গৈ থাকিব
গতিকে প্ৰথম দেখিব কেনে ধৰণৰ অফাৰ দিয়া থাকে। ইয়াত কিছুমান বহুত ডাঙৰ কোম্পানীৰ লগত টাইড আপ আছে এই ৱেবছাইটটো, যাৰ পৰা আপুনি যদি তেনেবোৰ ৱেবছাইট ওপেন কৰে, যেনেকৈ ইয়াত ধৰক 1 নম্বৰত লিখা আছে কটক বেংক অপেন ফ্ৰী ছেভিং একাউণ্ট। যদি ইয়াত আপোনালোকে ফ্ৰী ছেভিং একাউণ্ট কটক বেংকৰ ওপেন কৰে খোলে, তেতিয়া আপোনালোকে 5 ৰুপিজ পাব। যেনেকৈ ধৰক প্ৰথমটো যদি আমি ক্লিক কৰোঁ, ক্লিক কৰাৰ লগে লগে দেখিব ইয়াত ইনষ্টেণ্ট আৰ্নিঙত 5 ৰুপিজ যাব আৰু মন্থলি আৰ্নিঙত 5 ৰুপিজ সোমাব। আৰু যদি ছেভিং একাউণ্টটো খুলিব বিচাৰে তেন্তে এনেধৰণৰ ষ্টেপ ফ'ল' কৰি কিনে আপোনালোকে খুলিব পাৰে। যেনেকৈ পাৰ্টিচিপেট নাও প্ৰথমত ক্লিক কৰিব লাগিব, তাৰপিছত আপোনাৰ কাৰেক্ট ডিটেইলছসমূহ দিব লাগিব, তাৰপিছত আধাৰ নম্বৰ দিব লাগিব, আপোনাৰ পাৰ্চনেল ডিটেইলছ দিব লাগিব, তাৰপিছত কনফাৰ্ম কৰিব লাগিব। আৰু নেক্সট খুলি যোৱাৰ পিছত তেওঁলোকে বেংকৰ কৰ্মচাৰী আপোনাক কণ্টেক্ট কৰিব। গতিকে এনেধৰণৰ আছিলে। যদি আপোনালোকৰ দৰকাৰ হয় তেতিয়াহ'লে আপোনালোকে এইবিলাক ব্যৱহাৰ কৰিব পাৰে। ইঞ্চুৰেঞ্চো কৰাব পাৰে, বা পকাৰ বাজি আছে ইয়াতো চাইন আপ কৰাব পাৰে, বা এক্সিছ ডিজিটেল বেংকিঙতো ছেভিং একাউণ্ট খুলিব পাৰে। ইয়াত যদি অ'পেন কৰাৰ লগে লগে আপুনি দেখিব ইনষ্টেণ্ট আৰ্নিঙত 5 ৰুপিজ আৰু মন্থলি আৰ্নিঙত 60 ৰুপিজ দেখিব। ইয়াত আপোনালোকে এনেধৰণৰ ষ্টেপ ফ'ল' কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন পাৰ্টিচিপেট নাওত প্ৰথম ক্লিক কৰিব লাগিব। প্ৰথম এইটো লিষ্ট পঢ়ি ল'ব, ক্লিক হিয়াৰত ক্লিক কৰিব লাগিব, এণ্টাৰ নাম কৰিব লাগিব, মোবাইল নম্বৰ, আধাৰ নম্বৰ, পান নম্বৰ দিব লাগিব, নেক্সট বটন ক্লিক কৰিব লাগিব, ইমেইল এড্ৰেছ, আৰু ক্লিক অন ছাবমিটত ক্লিক কৰি কিনে আপোনাৰ একাউণ্টত আপোনাৰ এমাউণ্ট সোমাই যাব। গতিকে এনেধৰণৰ আছিলে। ইয়াৰ পৰা যদি ইনকম কৰিব বিচাৰে, মই আপোনালোকক ৰিডিম কেনেকৈ কৰিছিলোঁ, কেতিয়া কৰিছিলোঁ, ইয়াত সম্পূৰ্ণ ডিটেইলছ মই দেখাই দিম। মই ইয়াত প্ৰায় এবাৰেই কৰিছিলোঁ, কাৰণ বেছি টাইম নাপাওঁ এইবিলাক ইউজ কৰিবৰ কাৰণে। চব 12 ৰুপিজ এমাউণ্ট আছে, আৰু মই কেতিয়া কোনটো ডেটত কোনটো টাইমত মই ইয়াত ৰিডিম কৰিছিলোঁ ইয়াতো লিখা আছে। ষ্টেটাছ ৰিচাৰ্জ কৰিছিলোঁ এইটো লিখা আছে, আৰু কিহেৰে কৰিছিলোঁ, পে'টিএম কৰিছিলোঁ সেইটো ইয়াত লিখা থাকে। ইয়াৰ ৰিডিম হিষ্ট্ৰী ইয়াত দেখা পাব। তাৰপিছত আপোনালোকে ট্ৰেঞ্জেকশ্যনো দেখা পাব, ক্ৰেডিট মোৰ ইয়াত কেনেদৰে কি প্ৰক্ৰিয়াৰ ক্ৰেডিট হৈছে, ইনষ্টেণ্ট আৰ্নিঙত দেখা পাব, তাৰপৰা মন্থলি আৰ্নিং দেখা পাব, কোনটো ডেটত কোনটো টাইমত আপোনাৰ ইয়াত ক্ৰেডিট হৈছে ইয়াতো লিখা থাকিব, আৰু টাস্ক আপোনালোকে কি টাস্ক কমপ্লিট কৰি কিনে ইয়াত এমাউণ্ট আপোনালোকে পাইছে ইয়াত সকলো ধৰণৰ কথা লিখা থাকে। গতিকে ইয়াত দেখিব পাৰে মই কেনেধৰণৰ ইয়াত পাইছোঁ, ইয়াত মই কেনেধৰণৰ ইনকম কৰিছোঁ। ইনভাইট ইয়ৰ ফ্ৰেণ্ডত ক্লিক কৰিব আপোনালোকে। এইটো দেখালোঁ মই যেনিবা কেনেধৰণৰ ইনভাইট কৰিব লাগিব। আৰু মই ইয়াৰ এইটো ৱেবছাইটৰ লিংকছটো মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাত গৈ কিনে ডাইৰেক্ট ইয়ালৈ আহিব পাৰিব। গতিকে ইমানটোৱে আছিলে এটা ইনষ্টেণ্ট roachkama.com কিছু প্ৰক্ৰিয়া, কেনেধৰণৰ আপোনালোকে পে'টিএম কেছ আৰ্ণ কৰিব পাৰিব। আৰু ইয়াত এটা কথা মনত ৰাখিব, সদায় দিন লগ ইন কৰিব লাগিব, তেতিয়া সদায় দিন 1 ৰুপিজকৈ এড হৈ গৈ থাকিব। যেতিয়া আপোনালোকৰ 300 সেইটো 1 ৰুপিজটো সদায় মন্থলি আৰ্নিঙত এড হ'ব। আৰু ইনষ্টেণ্ট আৰ্নিঙত আপোনালোকে যদি যোনবিলাক অফাৰ দিয়া আছে অফাৰবিলাক যদি লয়, তেতিয়াহ'লে ইনষ্টেণ্ট আৰ্নিঙত সোমাব, আৰু তাৰ লগত যি মন্থলি আৰ্নিঙত দিয়া থাকে মন্থলি আৰ্নিঙত সোমাব। ইমানটোৱে আছিলে roachkama.com কিছু বৰ্ণনা। গতিকে আপোনালোকে যদি ভাল লাগে তেন্তে ইয়াক ব্যৱহাৰ কৰিব পাৰে, আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব, আৰু কিবা বুজি যদি নাই পোৱা তেতিয়াহ'লে কমেণ্ট কৰিব, মই নিশ্চয় এটা ৰিপ্লাই দিম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।